তো নমস্কাৰ, মোৰ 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 বন্ধু বান্ধৱীসকল, আজি মানে মই আহি পাইছোঁ কোকৰাঝাৰ কিবা ঘৰাংপৰা। সেইটো হৈছে গেট, চাওকচোন সেইটো হৈছে গেট। তো আমি এতিয়া অলপ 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 ভিতৰত সোমাই যাম। সেইটো হৈছে ঘৰাংপৰা। তো এতিয়া মই ভিতৰত আহিছোঁ আৰু ইয়াত কি কি আছে কেনেকুৱা মই ইয়াত আজি সব দেখুৱাব চেষ্টা কৰিম। তো ভিডিঅ'টো পূৰা লাষ্টলৈকে চাই থাকক, মই সব দেখুৱাব কৰিম। মৰমৰ বন্ধু বান্ধৱীসকল, এতিয়া মই মাজত আহি পাইছোঁ। এইটো হৈছে ঘৰাংপৰা, চাওকচোন কি ধুনীয়া আৰু এইফালে পূৰা। আৰু এইপিনে চাওকচোন কি ধুনীয়াকৈ বনাই ৰাখিছে শ্লাইডটো। চ' মই এতিয়া উঠি চাং উঠি চাং উঠি চাং, এই মজা। সেইটো হৈছে শ্লাইড, চাওকচোন। আৰু এইপিনে শ্লাইড আৰু চৌ কি ধুনীয়া, চাওকচোন। আৰু এইপিনে চাওকচোন পূৰা ছোট ছোট মানুহ উঠিবৰ কাৰণে, চাওকচোন পূৰা কি মানে মজা ঘৰা, চাওকচোন এনেকুৱা মানে বহুত খেলা বস্তু আছে ইয়াত, চাওকচোন কি ধুনীয়া। এতিয়া মই অলপ চেয়াৰত বহিছোঁ কাৰণ বহুত ভাগ লাগিছে, ইমান গৰম ন। যদি আপুনি আহিব খোজা তো আহিব পাৰা, কিন্তু বেছি দাম নহয়, 20 টকা টিকেট, 20 টকা টিকেট। কোকৰাঝাৰ গৰাংপৰা বেছি দামটো নহয়, 20 টকা। চাওক বহুত দেখিব লগা বস্তু আছে, চাওক না কি ধুনীয়া লোকেশ্যন। এতিয়া মানে টাইমটো হৈ আছে 2টা, কিন্তু 3:30, 4:30 এনেকুৱা টাইমতহে বহুত মানুহ হয় ইয়াত, হা বহুত মানুহ হয়। কিন্তু আমি দুপৰীয়া আহিছে 2 বজাত, চাওক বহুত ধৰক কি বুলি কৈ তুলুং নাকি তুলুং নাকি নাই বুলি কৈ সেইতে চাওক ইয়াত কিন্তু খালি নিবা নিবি দে। সব কিয়া দেখনা পড় রহা হ্যায়, আচ্ছা হ্যায় মে অন্ধা হুঁ। খালি নিবা নিবি। তো বন্ধু সকল, আপনাক মই সাপোর্ট গাইছো দে, যদি আপনা তো ইয়াত আহিবি, বহুত খালি নিবা নিবি নিবা নিবি দে, পুরা নিবা নিবি, সব পুরা লাইন পুরা খালি নিবা নিবি, খালি নিবা নিবি। ও গার্লফ্রেন্ড থাকলে মুয়ো আনিলে হয় ইয়াত, ও গার্লফ্রেন্ড থাকলে মুয়ো আনিলে হয় ইয়াত, কি মজা রে। বন্ধু বান্ধৱীসকল, আমি এই কটাই ঘূৰি আহিছোঁ এতিয়া আৰু আহি পাল। সেইটো হৈছে আহল মেইন গেট। তো মৰমৰ বন্ধু বান্ধৱীসকল, লোকেশ্যনটো কোনো বেয়া নাই দেই, পূৰা ধুনীয়া লোকেশ্যন, চাওক না পূৰা HD মানে পূৰা HD পূৰা লোকেশ্যনটো পূৰা ধুনীয়া, চাওকচোন কি মজা, মানে এনেকুৱা পূৰা মজা দেই। তো মৰমৰ বন্ধু বান্ধৱীসকল, আমি এই কটাইটো বনাই 100%ৰ 60-70% আমি চাইছোঁ কিয়কলে কোকৰাঝাৰ আৰু আমাৰ মেঘালয় বহুত দূৰ আছে না, মানে টাইমটো ইমান টাইম আমাৰ হাতত, তাৰ কাৰণে আমি 100% এনেকুৱা 70% মানে চাইছোঁ আৰু কি। আজি ভিডিঅ' চাই কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব। আৰু যদি ইমশ্যনেল কণ্টেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, তো মৰমৰ বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো, তো আজি ভিডিঅ'টোলৈ বাই বাই, টাটা, জয় হিন্দ, বন্দে মাতৰম। আৰু এইটো কোকৰাঝাৰ দৌৰাং ট্ৰাক, বাই বাই। এইটো হৈছে দৌৰাং ট্ৰাক, চাওক মৰমৰ বন্ধু বান্ধৱীসকল। আৰু এইফালে আমাৰ মুছলমান কাষ্টমাৰ লগ পাইছোঁ ইয়াত, আচ্ছা আমাৰ কাষ্টমাৰ হয় আমাৰ কাষ্টমাৰ হয় এইটো